हेलो गाइज मैं इतना डिউटी जाबले ओलाइছোঁ পোনপ্ৰথমে আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ এলবি টেকনিকেল টিউটৰিয়েল চেনেললৈ আজিৰ টপিকটো হ'ল আমাৰ 300 স্কয়াৰ 3.5 কোৰ এমএমৰ কেবলটো আমি কেনেকৈ টাৰ্মিনেশ্যন কৰে হেতু আপোনালোকক দেখুৱাম আপোনালোকে চাই যাওক কোনোবা যদি মোৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে প্লিজ সাবস্ক্ৰাইব কৰি দিবা আৰু লগতে ঘণ্টি বেল আইকনটো প্ৰেছ কৰি দিবা साइड आई पालो आरो मोटामोटी 200 मिटार मान बाकी আছে বলক এতিয়া মই সাইডত আহি পালো এটো হল আমাৰ পিসিসি প্যানেল হয় এটো আমি টার্মিনেশন কৰিম কেবলটো টার্মিনেশন কৰাৰ আগতে মই আপোনালোকক দুটামান কথা কৈলম প্যানেলৰ বিষয়ে এটো হল আমাৰ এপিএফসি প্যানেলৰ কাৰণে লাগিব এপিএফসি মানে অটোমেটিক পাৱাৰ ফেক্টৰ কন্ট্ৰোলাৰ এটো আছে আমাৰ 1600 এম্পিয়াৰ টোটাল আমাৰ 5 ডাল কেবল লাগিব এর কারণে এটো আছে আউটগোইং 2 নম্বৰ 3200 এম্পিয়াৰ আছে এসিবি2 এতে 300 স্কয়াৰ এমএম টোটাল 9 ডাল কেবল লাগিব এটো হল আমাৰ ইনকামাৰ 2 নম্বৰটো ইনকামাৰ 2 নম্বৰ 4000 এম্পিয়াৰ টোটাল 13 ডাল কেবল আমি এতে লগাম টার্মিনেশন কৰি মানে এটো হল আমাৰ বাস কাপলাৰ মানে কিছুমানে বুজি নাপাব পাৰে কমেন্ট সেকশনত জনাব বাস কাপলাৰ মানে হৈছে 1 নম্বৰ ইনকামাৰ আৰু 2 নম্বৰ ইনকামাৰ এই দুটাক মানে এই মানে বাস কাপলাৰটো মানে কাপলিং কৰি দিয়ে মানে ইটো মানে কাপলিং কৰি দিয়ে ইটো আছে আমাৰ 3200 এম্পিয়াৰৰে এটো আউটগোইং 1 নম্বৰটো ইয়াটো আমাৰ টোটাল 9 ডাল কেবল লাগিব ইটো কেবলে আজি আমি টার্মিনেশন কৰিম এটো আছে আমাৰ 1000 এম্পিয়াৰৰ ইয়াতে আমি টোটাল 3 ডাল কেবল দিছো 300 স্কয়াৰ এমএমৰ এটো আমাৰ এসিৰ কাৰণে ইউজ আমি এতিয়া কেবল টার্মিনেশন আৰম্ভ কৰিম বলক আমি এটা ধুনিয়াকে কেবলটো জুখিলম জুখি কেনে ধুনিয়াকে হেক্সৰ লগত চিন দিলম পারফেক্ট জক কৰি কেনে ধুনিয়াকে চিনটো দি লবা আপোনালোকেও যাতে ছুটি নহয় আৰু লম্বাও নহয় ধুনিয়াকে চিনটো দি লবা এতিয়া আমি কাটিম চিন দিয়া জখত কাটি লম আমি এতিয়া কাটাৰ আগতে অলপ সাৱধানে কাটিব এতিয়া কি কয় লাগটো লগোৱাৰ আগতে অকমান হাতুৰিৰ লগত মাৰি অকমান ৰাউন্ড কৰি ল'ব লাগে তেতিয়া আমাৰ মানে লাগটো খুমাত অসুবিধা সন্মুখীন হ'ব নালাগে ধুনিয়াকে মাৰি কেনে ৰাউন্ড অলপ ৰাউন্ড শেপ কৰি লবা ধুনিয়াকে যাতে লাগটো এজিলি খুমাই যায় এতিয়া মই লাগটো লৈ কেনে জুখিলম যিখিনি চেলাব লাগে চেলাম এতিয়া ধুনিয়াকে চেলাই লম হাতে যাতে যাতে নালাগে আপোনালোকে অলপ সাৱধানে কৰিব ধুনিয়াকে চেলাই লবা তাৰ লাগটো আমি ওয়াইৰত ঘুমাই দিম
লাগটো হাতুৰি চাতুৰিৰ লগত কোবালে মানে অকমান মানে বেয়া হোৱা চান্স থাকে গতিকে আপোনালোকে ইয়াৰে ৱাইট টুকুৰা ওলাই না ইয়াৰ লগতে মাৰিব এইটো হ'ল আমাৰ হাইড্ৰলিক ক্ৰেম্পিং টুল এইটো আমাৰ 25 পৰা ষ্টাৰ্টিং হয় লাষ্ট আছে আমাৰ 400 এইটো হ'ল আমাৰ 25 এইটো হ'ল আমাৰ 400 মানে ষ্টাৰ্টিং আছে 25 আৰু এন্ডিং আছে আমাৰ 400 তলৈকে আছে মানে লাষ্ট এইটো আমাৰ পুশ আপ কৰিলে মানে আগত যায় এইটো লাগাছে এইটো মাৰি ল'ব লাগে এইটো হাৱাৰ কাৰণে হয় এইটো মানে হাইড্ৰলিক পাম্পটো মানে এইটো খুলিলে মানে আমাৰ পিছুৱাই আহিব আমাৰ কাটাটো কমপ্লিট হৈ গ'ল লাগচাক লগাই ল'লো আমি এতিয়া ক্ৰেম কৰি ল'ম কাৰোবাৰ যদি কিবা সুধিব লগা থাকে মোক কমেন্ট সেকশনত কমেন্ট কৰিবা মই নিশ্চয় ৰিপ্লাই কৰিম আৰু মোৰ চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি ল'বা আৰু লগতে নটিফিকেশন বেল আইকনটো প্ৰেছ কৰি দিবা মই এনেকৈ নতুন টপিকৰ ওপৰত ভিডিও আনিম মোৰ নেক্সট ভিডিওটো আনিম মই পেনেলৰ বিষয়ে আনিম মানে এমচিসি পেনেল হক পিসিসি পেনেল হক এপিএফসি পেনেল হক এমএফ পেনেল হক এইবিলাকৰ ডিটেইলিং দিম মই আপোনালোকে মোক এনেকৈ সাপোৰ্ট কৰি যাওক এইখিনি ঠাইত অকমান এইখিনি অলপ কেফেৰি কিনে মাৰিব লাগে লাগটো তেতিয়া মানে আমাৰ ভাল হয় ক্ৰেমটো এইটো চাই ল'ব যদি ডাইটো অকমান সৰু হয় তেতিয়া হলে মানে তিনিবাৰ মাৰিলে হ'ল আমাৰ ডাইটো অলপ ডাঙৰ সাইজ সেইকাৰণে আমি দুবাৰে মাৰিম আমাৰ ক্ৰেম্পিং কৰা হৈ গ'ল কমপ্লিট আমি এতিয়া অলপ ৰেডি মাৰি লম নাট বল্টুটো লগালে ভাল কোৱালিটিৰে লগাবা যাতে ফুল টাইট দিব পাৰে আৰু পুৰা ফুল টাইট দিলে হ'ল মানে লুজ ৰাখিবই নালাগে কোনো ধৰণৰ ইলেক্ট্ৰিকেলৰ বস্তু মানে লুজ ৰাখিলে বহুত বেয়া মানে লুজ কৰিবই নালাগে এতিয়া আমি টাইট দিয়া হৈ গ'ল টাৰ্মিনেশন কমপ্লিট হৈ গ'ল এতিয়া আমি কন্টিনিউটি মাৰি লম কন্টিনিউটি মাৰোতে কন্টিনিউটি মোডত ৰাখিলে হ'ল মাল্টিমিটাৰটো মোৰ অলপ বেয়া হৈছে মানে প্ৰবটো বেয়া হৈছে একো নাই বাৰু মই নিজেকে বনোৱা এটা কন্টিনিউটি আছে হেতু লগত আমি চাই লম এতিয়া এইটো কন্টিনিউটিটো মই নিজে বনোৱা কন্টিনিউটি হয় আপোনালোকেও যদি জানিব ইচ্ছা আছে যে মই এইটো কন্টিনিউটিটো কেনেকৈ বনাইছো কমেন্ট সেকশনত জনাব মই আপোনালোকক কেনেকৈ বনাইছো বনাই কেনে দেখুৱাম আৰু আমি কন্টিনিউটি মাৰিলে আৰ্থিংৰ লগত মাৰিবা তাৰপিছত নিউট্ৰেলৰ লগত মাৰিবা তাৰপিছত ফেস টু ফেস মাৰিবা গোটেইখিনি মাৰিবা যাতে কোনোবা তাৰ কৰবাত টাচ হৈ আছে ধুনীয়াকৈ গম পায় তো ধুনীয়াকৈ কন্টিনিউটি মাৰি ল'লে হ'ল তাৰপিছত টাৰ্মিনেশনটো কেনেকৈ হৈছে কমেন্ট সেকশনত জনাবলৈ নাপাহৰিবা আজিৰ ভিডিওটো যদি চাই ভাল পালে লাইক আৰু সাবস্ক্ৰাইবটো কৰিবাই নিশ্চয় আশা কৰিছো যাতে আগলৈ ভিডিও বনাবৰ কাৰণে সাহস পাওঁ এটোৰ কাৰণে আপোনালোকে প্লিজ মোক সাপোৰ্ট কৰা